যেতিয়া ভিডিঅ'বোৰ দেখিছোঁ, নিজক ভাবি লৈছোঁ সেই দুগৰাকী মহিলাক যিদৰে উলংগভাৱে পেৰেড কৰাইছে, মই নিজক সেই ঠাইখিনিত লৈ গৈছোঁ। যদি আজি মোৰ লগত সেইখিনি হয় কেনে অনুভৱ হ'ব মোৰ, জীয়াই থাকিম জানো আমি? আমি গোটেই সমগ্ৰ নাৰী জাতি বিশ্ববাসীৰ ওচৰত লজ্জিত উলংগ হৈছোঁ। দুগৰাকী মহিলা উলংগ হোৱা নাই, আমি ভাৰতৰ প্ৰতিগৰাকী মহিলা আজি উলংগ। আজি ভাৰত দেশ উলংগ। মই ক'ব লাগিব, মোৰ সৈতে আছে সতীৰ্থ হীৰক আৰু হীৰকে দেখুৱাইছে। ৰাজীৱ ভৱনৰ সন্মুখত মই আছোঁ আৰু প্ৰায় অৰ্ধ শতাধিক মহিলা ওলাই আহিছে। ওলাই আহি তেওঁলোকে উত্তাল প্ৰতিবাদ এইধৰণে সাব্যস্ত কৰিছে আৰু আমি সন্মুখভাগত দেখুৱাইছোঁ। আৰক্ষীৰ লোকসকল আছে, আৰক্ষীয়ে বেৰিকেড বান্ধি দিছে, তেওঁলোকক যাবলৈ দিয়া নাই। সন্মুখত বিশাল আৰক্ষী বাহিনী মোতায়েন কৰিছে আৰু দেখিছে বিধায়িকা নন্দিতা দাস আছে আৰু এওঁলোকে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে, উঠি গৈছে আৰু উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত। যি উলংগ কৰি আচলতে পেৰেড কৰোৱা হ'ল, সেই পেৰেড কৰোৱাৰ বিৰোধিতাৰে মণিপুৰত ৰাষ্ট্ৰপতি শাসন তেওঁলোকে দাবী কৰিছে। তাৰ লগতে মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীৰ পদত্যাগৰ দাবীৰে এনেধৰণে পদত্যাগৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এনেধৰণে তেওঁলোকে মণিপুৰত শান্তি ঘূৰাই আনক, বিজেপি চৰকাৰ হাই হাই আদি প্ৰতিবাদ কৰিছে। নাৰী সুৰক্ষা দিব নোৱাৰে আমাৰ আজি মণিপুৰৰ নিচিনা ওচৰৰ ৰাজ্যত, য'ত দলবদ্ধ ধৰ্ষণ কৰি এগৰাকী হত্যা কৰা হৈছে, তাৰপিছতো চাওক আমি ৰাজপথত ওলাব নোৱাৰোঁ। কি কাৰণে ইমান ভয় বিজেপি চৰকাৰৰ? হা, আজি অসম অকল মণিপুৰৰ সেইগৰাকী আমি গোটেই সমগ্ৰ নাৰী জাতি বিশ্ববাসীৰ ওচৰত লজ্জিত উলংগ হৈছোঁ আৰু সেইকাৰণে সম্পূৰ্ণৰূপে গৃহ বিভাগ ফেইলাৰ হয় আৰু সেইকাৰণে ভাবোঁ যে অমিত শ্বাহ ডাঙৰীয়া আৰু মোদী ডাঙৰীয়া পদত্যাগ কৰা নাই, সেইটো বুজি নাপাওঁ। বেটি বচাও বেটি পঢ়াও শ্লোগান দি তেওঁলোকে বেটিক ধৰ্ষিতা কৰিবলৈ উচ্চতনি দিছে। আজি আমি মণিপুৰৰ যি দুগৰাকী কুকি মহিলা উলংগ কৰিলে, দুগৰাকী মহিলা উলংগ হোৱা নাই, আমি ভাৰতৰ প্ৰতিগৰাকী মহিলা আজি উলংগ। আজি ভাৰত দেশ উলংগ, বিশ্বৰ দৰবাৰত আজি ভাৰত দেশখন উলংগ হৈছে। লজ্জিত হৈছোঁ এনে এখন দেশত আমি বাস কৰোঁ, যিখন দেশত আজি আঠ মাহে মণিপুৰৰ মাজতো আপোনাৰ কিন্তু দুচকু সেমেকি উঠিছে, নিশ্চয় উঠিব। যেতিয়া ভিডিঅ'বোৰ দেখিছোঁ, নিজক ভাবি লৈছোঁ সেই দুগৰাকী মহিলাক যিদৰে উলংগভাৱে পেৰেড কৰাইছে, মই নিজক সেই ঠাইখিনিত লৈ গৈছোঁ। যদি আজি মোৰ লগত সেইখিনি হয় কেনে অনুভৱ হ'ব মোৰ, জীয়াই থাকিম জানো আমি? সেই পৰিৱেশ আজি যে মণিপুৰত হৈছে, কালি অসমত নহ'ব, কালি আন ৰাজ্যত নহ'ব। যদি দেশৰ মুৰব্বীগৰাকী, দেশৰ অভিভাৱকগৰাকীয়ে চকু মুজি মুখ বন্ধ কৰি এই ৰং চাই আছে, তেতিয়াহ'লে আমি কাৰ ওচৰত সুৰক্ষিত? সেয়েহে আমি সেই প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা আমি মুক্ত বিচাৰিছোঁ, মুক্ত হ'ব বিচাৰিছোঁ। আজি আহিছে যথেষ্ট মহিলা আহিছে। আপোনালোকৰ প্ৰতিবাদী কোনোবা সত্তা এনেকুৱা মণিপুৰলৈ গৈছে? প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ বাইদেউৰ লগতে আমাৰ জ্যেষ্ঠ মুখপাত্ৰ বৰ্ণালী ফুকন মণিপুৰলৈ গৈছে আৰু মই গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছৰ সভানেত্ৰী হিচাপে আজি মোৰ উদ্যোগত, জিলাখনৰ উদ্যোগত আজি এইখিনি আমাৰ গুৱাহাটী চিটিৰ মহিলাসকলক লৈ পেলাই প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু এনাফ ইজ এনাফ, ষ্টপ ভায়লেন্স ইন মণিপুৰ। গুৱাহাটী মহিলা, যি কামৰূপ মহানগৰ মহিলা জিলা কংগ্ৰেছৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজীৱ ভৱনৰ সন্মুখত, আৰু মোৰ সতীৰ্থ হীৰক আছে। হীৰকে আপোনালোকে দেখুৱাব যে আৰক্ষী প্ৰশাসন সম্পূৰ্ণৰূপে সাজু হৈ আছে যাতে কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত নহয়, বা যিসকল যান বাহন আছে বা যিসকল লোকে অহা যোৱা কৰি আছে জি এছ ৰোডত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় সেইবাবে সম্পূৰ্ণৰূপে সাজু আৰক্ষী প্ৰশাসন। আৰু আমি দেখুৱাইছোঁ প্ৰায় অৰ্ধ শতাধিক যি মহিলা আছে, জিলা কংগ্ৰেছৰ যিসকল মহিলা প্ৰতিনিধি আছে, তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি তেওঁলোকে হাতে হাতে বেনাৰ লৈ এটাই কথা ক'ব বিচাৰিছে যে এই সময়ত আচলতে এই প্ৰতিবাদী, এই যি সত্তা, এই সত্তাই আচলতে মণিপুৰৰ যি শান্তি, সেই মণিপুৰৰ শান্তি উভতাই আনিব লাগিব আৰু দলে বোলে মহিলাসকল ওলাই আহিছে। বাইদেউ, যথেষ্ট প্ৰতিবাদ হৈছে, কেৱল অসমতে নহয় মণিপুৰতো প্ৰতিবাদ হৈছে, অসমতো প্ৰতিবাদ হৈছে। হয়, এইটো আমাৰ কাৰণে এটা লজ্জিত বিষয়। চাওক, আজি ইমান দিন হ'ল, 74 দিন ধৰি পেলাই মণিপুৰ জ্বলি শেষ হৈ গ'ল, অথচ এটা দিন নোলালে প্ৰধানমন্ত্ৰীয়ে গৈ পেলাই মণিপুৰত খবৰ ল'বলৈ, আৰু লাষ্টত এতিয়া যেতিয়া ভিডিঅ'টো ভাইৰেল হ'ল, ভাইৰেল হোৱাৰ পাছত তেওঁলোকে এতিয়া মুখ খুলিছে এতিয়া। গতিকে এই গোটেইখিনি নৈতিক দায়িত্ব লৈ মণিপুৰৰ চৰকাৰে, মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে আৰু খুব সোনকালে মণিপুৰত ৰাষ্ট্ৰপতি শাসন দিব লাগে। আজি নাৰীৰ ইজ্জত অকল খালি
উত্তৰ পূৰ্বাঞ্চল বা ভাৰতবৰ্ষৰ সমগ্ৰ বিশ্বৰ নাৰী জাতি আজি লজ্জিত হ'ব লগা হৈছে। ইয়াত কৰি দুখৰ কথা কি আছে, আজি গোটেই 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 মণিপুৰ জীয়লি শেষ হোৱাৰ মূল কাৰণটো হ'ল বিজেপি চৰকাৰ, প্ৰধানমন্ত্ৰী আৰু লগতে মণিপুৰৰ মুখ্যমন্ত্ৰী। নিশ্চয় আমাৰ সৈতে আছে বিধায়িকা নন্দিতা দাস, আমি পোনে পোনে বিধায়িকাগৰাকীৰ মন্তব্য ল'বলৈ যত্ন কৰিম। কি কয় তেওঁ, আমি লজ্জিত কৰা ঘটনা, মহিলা সমাজক লজ্জিত কৰা ঘটনা, এটা শিহৰণকাৰী ঘটনা যি আমাৰ সভ্যতা সংস্কৃতিক সকলোকে আজি বিশ্ব দৰবাৰত গৈ লজ্জিত কৰাৰ এটা পৰিৱেশ ৰচনা হৈছে। মই ভাবোঁ যে এই বেটী বচাও বেটী পঢ়াও কোৱা এই বিজেপি চৰকাৰখনে আমাক মহিলা সুৰক্ষা দিয়াৰ ক্ষেত্ৰত একেবাৰে ব্যৰ্থ হৈছে। এয়াই নহয়, বহুত ঘটনা সংঘটিত হৈছে। সেইকাৰণে আমি দাবী কৰিছোঁ যে এই চৰকাৰখনে মহিলাক সুৰক্ষা দিব নোৱাৰে। এই বিজেপি কেন্দ্ৰত থকা চৰকাৰখনে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমিডিয়েটলি তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ ইমিডিয়েটলি পদত্যাগ কৰিব লাগে, লগতে মণিপুৰত যিখন বিজেপি চৰকাৰ আছে এখন বৰ্খাস্ত কৰিব লাগে আৰু মণিপুৰত ৰাষ্ট্ৰপতি শাসন আনিব লাগে। আৰু এনেধৰণৰ ঘটনা আৰু বহুত সংঘটিত হৈছে। মণিপুৰত আজি আঢ়ৈ মাহ ধৰি জুই জ্বলি আছে, শিশুৰ ওপৰত অত্যাচাৰ হৈছে, নাৰীৰ ওপৰত অত্যাচাৰ হৈছে, নাৰী ধৰ্ষিতা হৈছে, কিন্তু এই কথাবিলাক পোহৰলৈ অহা নাই। আৰু কথা, মই এনেবোৰ ঘটনাক ৰাইজে হয়তো ভয়ত মনে মনে আছে, কিন্তু চৰকাৰৰ হাতত সকলো তথ্য আছে, চৰকাৰৰ হাতত সকলো তথ্য আছে। চৰকাৰে সময়মতে ব্যৱস্থা নল'লে, সময়মতে পদক্ষেপ নল'লে, সেইকাৰণে আজি নিৰ্মমভাৱে নিৰ্দয়ভাৱে আজি এই দুগৰাকী মহিলাক যি অত্যাচাৰ হ'ল, এই যিসকল এই ক্ষেত্ৰত জড়িত হৈ আছে, আৰু এনেকুৱা যিমানবোৰ ঘটনা আছে সকলো ঘটনাৰ তদন্ত কৰিব লাগে আৰু দোষী কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আৰু মই দাবী কৰোঁ যে এই নৰেন্দ্ৰ মোদী ডাঙৰীয়া, এই বিজেপি চৰকাৰখন তেওঁলোকে ইমিডিয়েটলি পদত্যাগ কৰিব লাগে। লগতে আৰু এটা দাবী কৰোঁ, এই নেডাৰ আবায়ক আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁ ইমান ডাঙৰ এটা ঘটনা সংঘটিত হৈ গ'ল, তেওঁৰ মুখৰ পৰা এই ঘটনাক লৈ এটা শব্দও শুনা নাপালোঁ, তেওঁ আচলতে পদত্যাগ কৰিব লাগে। আমি অতি লাজ পাইছোঁ, অতি দুখ পাইছোঁ, আৰু আমি ভাবোঁ যে মহিলা নিৰ্যাতন, মহিলা সুৰক্ষাৰ ক্ষেত্ৰত ৰাজনীতিৰ কথা আহি নপৰে। আজি বিজেপিৰ যিবিলাক সংগঠন আছে তেওঁলোকে আজি প্ৰতিবাদ কৰিব লাগিছিল, তেওঁলোকৰ চৰকাৰ তেওঁলোকে আহি প্ৰতিবাদ কৰিব লাগিছিল, তেওঁলোকে দাবী কৰিব লাগিছিল যে আমাৰ মহিলাসকলক সুৰক্ষা দিব লাগে, মণিপুৰৰ যি দুৰ্ঘটনা হৈ গ'ল তাৰ সঠিক বিচাৰ হ'ব লাগে। কিন্তু আজি এই বিজেপি দলটো ইমান নিকৃষ্ট ৰাজনীতি কৰে যে আজি মহিলাৰ ওপৰত ইমান ডাঙৰ এটা অত্যাচাৰ হোৱাৰ পিছত, মহিলা আজি নিৰ্যাতন হোৱাৰ পিছত আজি তেওঁলোকে কিন্তু মুখত খোপা দি আজি তেওঁলোকে বহি আছে। এই কথা এই ক্ষেত্ৰত বিজেপিৰ মহিলাসকলকো মই তেওঁলোকক কৈছোঁ যে আপোনালোক ওলাই আহক, আহি মাত মাতক, কিয় তেওঁলোকে আজি মনে মনে আছে। এইটো এখন মহিলা সমাজৰ কাৰণে, এখন দেশৰ কাৰণে, আমাৰ সভ্যতা সংস্কৃতিৰ কাৰণে এইটো শুভ লক্ষণ নহয়। আমাৰ দেশত মহিলাক লক্ষ্মী, দুৰ্গা, বিভিন্ন সৰস্বতী নামেৰে আমাক ইয়াতে সন্মান কৰা হয়। সেই দেশত যদি আজি মহিলাৰ এই দুৰৱস্থা হয়, এনেধৰণৰ ঘটনা হয়, আজি ৰাজনীতিৰ ঊৰ্ধত গৈ আমি মাত মাতিব লাগিব, ৰাজপথত ওলাই আহিব লাগিব, আমি মহিলা সুৰক্ষাৰ কথাৰ কাৰণে আমি ডিমাণ্ড দিব লাগিব।